যিবিলাকে দেশকৈ টুকৰে টুকৰে কৰেংগে যিবিলাকক কয় যিবিলাকক কয় টুকৰে টুকৰে গেং টুকৰে টুকৰে গেঙৰ ছাপৰ্টাৰ হ'ল ৰাহুল গান্ধী ডাঙৰীয়া টুকৰে টুকৰে গেঙৰ ছাপোৰ্টাৰ হ'ল কংগ্ৰেছ সেই টুকৰে গেঙৰ ছাপোৰ্টাৰে এটাই জইন কৰিছে এতিয়া আকৌ কংগ্ৰেছত তাৰপাছত তেওঁলোকে আকৌ ভাৰত জোৰৰ কথা কয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে ভাৰত ভাৰততে আছে ভাৰত জুৰি আছে ভাৰতক আমাক আৰু আপোনাৰ তেওঁলোকে টুকৰে গেঙৰে ভাৰতক দিখণ্ডিত কৰাৰ চেষ্টা কৰে টুকৰে টুকৰে গেঙক সমৰ্থন কৰি ভাৰতক দিখণ্ডিত কৰাৰ চেষ্টা কৰে সেই কথাটো হ'বলৈ দিয়া নহ'ব বিজেপি সচেতন প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সময়ত এই কাম নহয় যি যি কাভ নহ'ব আৰু কংগ্ৰেছক মানুহে ভোট নিদিয়ে সেই চল্লিছটা পঞ্চল্লিছটাত গোটেই দেশত ৰৈ যাব যিমান যি নকওক অসমত এতিয়া তিনিটা আছে এটালৈকে নামিব আপোনালোকে চাই থাকক থেংক ইউ যিবিলাকে দেশ কয় টুকৰে টুকৰে কৰেে যিবিলাকক কয় যিবিলাকক কয় টুকৰে টুকৰে গেং টুকৰে টুকৰে গেঙৰ ছাপৰ্টাৰ হ'ল ৰাহুল গান্ধী ডাঙৰীয়া টুকৰে টুক্ৰে গেঙৰ ছাপোৰ্টাৰ হ'ল কংগ্ৰেছ সেই টুকৰে গেঙৰ ছাপৰ্টাৰে এটা জইন কৰিছে এতিয়া আকৌ কংগ্ৰেছত তাৰপাছত তেওঁলোকে আকৌ ভাৰত জোৰৰ কথা কয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে ভাৰত ভাৰততে আছে ভাৰত জুৰি আছে ভাৰতক আমাক আৰু আপোনাৰ তেওঁলোকে টুকৰে গেঙৰে ভাৰতক দিখণ্ডিত কৰাৰ চেষ্টা কৰে টুকৰে টুকৰে গেঙক সমৰ্থন কৰি ভাৰতক দিখণ্ডিত কৰাৰ চেষ্টা কৰে সেই কথাটো হ'বলৈ দিয়া নহ'ব বিজেপি সচেতন প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সময়ত এই কাম নহয় যি যি কাভ নহ'ব আৰু কংগ্ৰেছক মানুহে ভোট নিদিয়ে সেই চল্লিছটা পঞ্চল্লিছটাত গোটেই দেশত ৰৈ যাব যিমান যি নকওক অসমত এতিয়া তিনিটা আছে এটালৈকে নামিব আপোনালোকে চাই থাকক থেংক ইউ